It's 12:08. সময় হৈছে সামগ্ৰিকভাৱে গণ্য কৰা অতীত, বৰ্তমান আৰু ভৱিষ্যতৰ অস্তিত্ব আৰু পৰিঘটনাৰ অনিৰ্দিষ্টকালীন অবিৰত এক অগ্ৰগতি মানে প্ৰচেছ। টপিক চেঞ্জ। তথ্য সংৰক্ষণ আৰু প্ৰক্ৰিয়াকৰণৰ বাবে ব্যৱহাৰ হোৱা এটা ইলেক্ট্ৰনিক ডিভাইচ। য়েছ, মই কম্পিউটাৰৰে কথা কৈ আছোঁ। বৰ্তমান সময়ত কম্পিউটাৰ ইমান এডভান্স হৈ পৰিছে যেন ভাবিবই নোৱাৰি। কিন্তু কম্পিউটাৰৰ এনেকুৱা এটা অংশ যাৰ অবিহনে বহু ধৰণৰ কাম কৰিব নোৱাৰি। ইয়াৰ প্ৰয়োজন ইমানে যেন চীজ অবিহনে এখন পিজ্জা। ভাল লাগিব জানো? কাৰণ কম্পিউটাৰৰ এটা ইম্পৰ্টেণ্ট পাৰ্ট হৈছে CPU, চেণ্ট্ৰেল প্ৰচেছিং ইউনিট। সহজ ভাষাত ক'বলৈ গ'লে ইয়াৰ কাম হৈছে কম্পিউটাৰত কৰা সকলো ধৰণৰ কাৰ্যপ্ৰণালী সমাধা কৰা। কিন্তু এই সমাধানসমূহ আপোনাক দেখুৱাৰ কাম হৈছে GPUৰ, গ্ৰাফিক্স প্ৰচেছিং ইউনিট। বৰ্তমান CPU যেনেকৈ এডভান্স হৈছে ঠিক তেনেদৰে GPU বহুত পাৱাৰফুল আৰু এডভান্স হৈ পৰিছে। GPU ইণ্টাৰনেল এক্সটাৰ্নেল দুই ধৰণৰ থাকে। ইণ্টাৰনেল GPU আপোনাৰ চিপৰ লগত ইনবিল্ড থাকে। ইয়াৰ দ্বাৰা আপুনি নৰ্মেল মাল্টিটাস্কিং, মিডিয়া কনজিউম আৰামছে কৰিব পাৰে। কিন্তু এক্সটাৰ্নেল GPUৰ সহায়ত আপুনি কিছুমান এক্সট্ৰিম লেভেলৰ কাম কৰিব পাৰে, যেনে গ্ৰাফিক্স ডিজাইনিং, ভিডিঅ' এডিটিং, ভিডিঅ' গেমিং এটচেট্ৰা। এতিয়া আপুনি কুৱেশ্যন কৰিব পাৰে যে এইবিলাক কামটো ইণ্টাৰনেল GPU কৰিব পাৰে। শহাপহু আৰু কাছৰ ৰেচ দেখিছে কেতিয়াবা? ডিফাৰেঞ্চ দুয়োটাতে নাই। শহাপহুও দৌৰিব পাৰে আৰু এতিয়া এক্সটাৰ্নেল GPUৰ এডভান্টেজ হৈছে ইয়াৰ এক্সট্ৰা প্ৰচেছৰ VRAM, যাৰ সহায়ত ইয়াৰ কাম কৰাৰ ক্ষমতা বহু গুণ বাঢ়ি যায়। ইয়াৰ সহায়ত আপুনি ভিন্ন ধৰণৰ ৰেজুলেশ্যনৰ আপুনি মনিটৰ ইউজ কৰিব পাৰিব একেলগে। যদি আপুনি ভিডিঅ' এডিটিং, গ্ৰাফিক্স ডিজাইনিঙৰ কাম কৰে তেনেহ'লে এই এক্সটাৰ্নেল GPUৰ সহায়ত আপুনি এই হেভি টাস্কবিলাক আৰামছে কৰিব পাৰিব, যেনে আফটাৰ ইফেক্টছত VFX, ইজিলি, ব্লেণ্ডাৰত 3D মডেল, ইজিলি আৰু ভিডিঅ' গেমছ 4K, আৰামছে, চিকেন বিৰিয়ানী, আৰাম। বৰ্তমান মাৰ্কেটত বহু ধৰণৰ GPU পোৱা যায় আৰু ইয়াৰে এটা পপুলাৰ ব্ৰেণ্ড হৈছে এনভিডিয়া চিপছেট আৰু ছফ্টৱেৰ বনোৱা এটা আমেৰিকান কোম্পানী। আৰু এই এনভিডিয়া চিপছেটৰ সৈতে গ্ৰাফিক্স কাৰ্ড মেনুফেকচাৰ কৰা বহু ধৰণৰ কোম্পানী আছে, যেনে এচুছ, গিগাবাইট, MSI এটচেট্ৰা। আৰু গ্ৰাফিক্স কাৰ্ডৰো মাৰ্কেটত বহু ভেৰিয়েণ্ট পোৱা যায়, যেনে হেভি ৱৰ্কছ, 4K, 8K গেমিংছ, ভিডিঅ' এডিটিঙৰ বাবে এনভিডিয়া RTX চিৰিজ, আৰু নৰ্মেল ৱৰ্ক, কেজুৱেল গেমিঙৰ বাবে এনভিডিয়া GTX চিৰিজ, আৰু একো নকৰাৰ বাবেও আছে GT চিৰিজ। যদি আপুনিও গ্ৰাফিক্স কাৰ্ডৰ নলেজ নোহোৱাকৈ মাৰ্কেটত ল' বাজেটৰ গ্ৰাফিক্স কাৰ্ড কিনিবলৈ যায় তেনেহ'লে আপোনাৰ হাততো এখন GT চিৰিজৰ গ্ৰাফিক কাৰ্ড নিশ্চয় আছে। আৰু এই GT চিৰিজৰ গ্ৰাফিক কাৰ্ড লৈ ফিল একদম কিন্তু মই হেল্ল' আপোনাৰ পাৰ্চেল এটা আছিল, আপুনি তলবলগীয়া আহকচোন। ফাইনেলি আহি গ'ল।